বন্ধু বান্ধৱীসকল মই সঁচাকৈ বহুত পাপী মানুহ গম পাইছে আপোনালোকক কি বুলি ক'ম একে সঁচা কথা কৈছোঁ মই পাপী মানুহ মোক ঘৰৰ মানুহে সেইকাৰণে দেখিব নোৱাৰে মোক ওচৰ চুবুৰীয়া মানুহে সেইকাৰণে দেখিব নোৱাৰে মই নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু ময়ো ভালে কুশলে আছোঁ উতলিয়ে গৈছিলে আৰু এতিয়া কল্পনা ডিকো ডেইলী ব্লগছৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ তাৰপিছত পাকঘৰৰ পৰাই মানে ভিডিঅ'টো আৰম্ভ কৰিছোঁ তেওঁ অফিচৰ পৰা আহি পালেহি কিবাহে হৈছিলে মানে অফিচৰ পৰা আহি পালেহি কটাপট বনাইছোঁ ৰুটি কটাপট বনাইছোঁ ৰুটি আৰু এতিয়া গাখীৰ চাহ এইটো একে দিওঁতে আৰু অফিচৰ পৰা আহিলে মানে গাখীৰ চাহ দিবই লাগিব এইফালে গাখীৰকণ গৰম আছোঁ গাখীৰকণ মই খাম মূৰটো একদম কালিৰ পৰা বহুত ঘূৰাই আছে কাৰণে গাখীৰ অলপ খাই দিওঁ আৰু এওঁলোকে গাখীৰ চাহ একাপ দি লওঁ বজাৰ কৰিব গৈছিলোঁ বজাৰ কৰি পেলাই সকলো সামৰি সুতৰি এতিয়া আজৰি হৈছোঁ বজাৰ চজাৰ সামৰিলোঁ সামৰি পেলাই এতিয়া তেওঁ চাহকণ দিলোঁগৈ আৰু গৰমত যিহেতুকে একদম মানে কিবা হৈ আহিছে সেইকাৰণে দেখুওৱা নাই আৰু দেই অৱস্থা নাই মানে গা ধুই পেলাই উদং গাই আছে সেইকাৰণে দেখুওৱা নাইকিয়া আৰু আনিছে লোকেল মুৰ্গী এতিয়া মাইনাক সুধি লওঁ মাইনাই বনাইনে নবনাই যদি নবনায় ময়ে বনাব লাগিব কাৰণ মাইনাখন এফালে গৈছে খৰাহীটো উলিয়াই লৈছে এইকেইটা খৰাহিত মাংস ধুই পেলাই খুব ভাল লাগে এতিয়া আপোনালোকৰ লগত মোৰ আজি ডাঙৰ কথা আছে দেই আমি গাঁৱত বাস কৰোঁ হয় গতিকে গাঁৱলীয়া পৰিৱেশবিলাক আপোনালোকক দেখাই থাকোঁ যিহেতুকে আমি চবৰীয়া নহয় আৰু বহুতেই কি হয় আমি গাঁৱলীয়া বুলি বহুতে হাঁহে গম পাইছেনে আমি গাঁৱলীয়া বুলি বহুতে হাঁহে কিন্তু যোনসকল চহৰত থাকে যোনসকল চহৰ মানে চহৰমুখী বুলি যোনসকলে ভাবি থাকে হয় আমি বাৰু গাঁৱলীয়াই বাৰু কিন্তু চহৰমুখী বুলি যোনসকলে ভাবি থাকে তেখেতসকলে কিন্তু গাঁৱলীয়াকৈও তেওঁলোকৰ মানদণ্ডবিলাক বহুত ঠেক মানে সকলো ফালৰ পৰাই সকলোকে কোৱা নাই কিন্তু আমাৰ গাঁৱত থকা মানুহসকলৰ যোনখিনি আমাৰ ধৰক মানুহৰ প্ৰতি আন্তৰিকতা সেইখিনি চহৰমুখী সকলোৰে কথা কোৱা নাই চহৰমুখী মানুহসকলৰ তাত কিন্তু সেইটো নাইকিয়া আৰু যোনসকলে হাঁহি থাকে গাঁৱলীয়া আহে গাঁৱলীয়াই আহে হয় আমি গাঁৱলীয়া আৰু চহৰমুখী যোনসকল আছে তেখেতসকলৰ ঘাইখিপাতাল কিন্তু গাঁৱতেই হয় আজি এয়া আনিছোঁ দেই এয়া আনিছোঁ আজি বিশালৰ পৰা চাৰিটা লৈ আহিছোঁ আশী টকাকৈ লৈছে মাংসখিনি থাকি থৈ দিছোঁ ধুই পেলাই আশী টকাকৈ লৈছে আৰু লগ পাই আছোঁ ৰ'ব ভিতৰত বহুত সময় বিৰতিৰ পাছত আহিলোঁ আপোনালোকৰ ওচৰলৈ মানে আজি ভাতকেইটা মই বনালোঁ ভাত পানী বনোৱাৰ পিছত আহিছোঁ একদম আপোনালোকৰ লগত কথা পাতিবলৈ আৰু কি জানেনে আপোনালোকক কওঁ আৰু দেই আমাৰ কাকো মাইনাহঁতে যিহেতুকে ভিডিঅ' দিয়া নাই অকণমান ব্যস্ত আছে আৰু বহুতে মানে আমাৰ মাইনা কাকোহঁতক ভালপোৱা মানুহেই আৰু সেয়া শুভাকাংক্ষী আৰু অনুৰাগী আমাৰ মাইনা কাকোহঁতক ভালপোৱা অনুৰাগী সকলোৱে মোক মানে প্ৰায়সংখ্যকে মোক মানে কৈছে পাখি বা মাক হ'বলৈ ওলাইছে নেকি সেইকাৰণে চাগে এতিয়া ভালকৈ ভিডিঅ' চিডিঅ' দিব পৰা নাই ন ৰেষ্টত থাকিবলৈ দিছে ন ডক্টৰে ৰেষ্টত থাকিবলৈ দিছে ন ডক্টৰে মোক মানে এনেকৈ সুধি আছে গতিকে গতিকে মই সেইটো এতিয়াই নকওঁ আৰু তেহেঁতৰ মুখে শুনিব পাখিৰ মাক হ'বলৈ ওলাইছেনে নাই সেইটো মাইনাহঁতৰ মুখেৰে শুনিলে বেছি ভাল হ'ব ন মই আৰু আশা কৰি থাকিম আৰু মই ক'ম মই কম বুলি কৈ থাকোঁতে সেইটো মই নকওঁ সিহঁতৰ মুখৰ পৰা শুনিলে বেছি ভাল হ'ব গতিকে কৈছোঁ আৰু তেনেকুৱা একো কথা নাইকিয়া দেই অকণমান মানে গৰমৰ কাৰণেই হওক বা ইটো সিটো ঘৰতে কিবা কিবি কামতে ব্যস্ত হৈ আছে যে সেইকাৰণেহে ভিডিঅ' দিয়া নাই বাকী বেলেগ কথা একো নাই আৰু এইখিনিতে মই কওঁ মই আজি যোনটো মানে যোৱাকালি যোনটো ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টোতে আমাৰ উৰিয়া গাঁৱৰ এগৰাকী মহিলা দেই এগৰাকী আমাৰ বয়সীয়া এগৰাকী এগৰাকী মহিলাই হ'ব চাগে মই কৈছোঁ আৰু বিবাহিত মহিলাই হ'ব চাগে তেখেতে কৈছে যে তেখেতৰো তাতে তেনেকৈ দোকান আছে আৰু প্ৰায় মানে তেনেকুৱাত মানে বহুত মানে ল'ৰা ছোৱালী সৰু সৰু ল'ৰা ছোৱালীয়ে কি কৰে ৰাতি বাৰটা বজালৈকে যিহেতুকে সেইটো একদম মেইন ৰাস্তা হয় ন বিজি ৰাস্তা তাত তেখেতসকলৰ দোকানটোতো খোলাই থাকে বহুত দেৰিলৈকে আৰু তেতিয়ালৈকে বোলে সেই কণ কণ শিশুসকল কণ কণ শিশু বুলিয়ে কৈছোঁ ধৰক পোন্ধৰ বছৰীয়া ষোল্ল বছৰীয়া ওঠৰ বছৰীয়া তেনেকুৱা ল'ৰা ছোৱালীসকলে কি কৰে জানেনে একদম পূৰা বোলে চিগাৰেট খাই থাকিব বেয়া বস্তু খাই থাকিব মানে তেনেকুৱা অভয় চভয় মাত মাতি থাকে কিন্তু এগৰাকীয়ে মাজতে তাত প্ৰতিবাদ কৰিছিলে আৰু এগৰাকীয়ে প্ৰতিবাদ কৰিলে নহ'ব নহয় সকলো ওলাই আহিব লাগিব হয়নে নহয় এগৰাকীয়ে প্ৰতিবাদ কৰিছিলে কিন্তু এগৰাকীয়ে প্ৰতিবাদ কৰিলেও তেওঁলোকে তেনেকৈ কেৰেপ নকৰে কাৰণ এতিয়া চাওক এডাল খৰি এনেকৈ মুটোকাই দিলে ভাঙিবলৈ ভাল এডাল খৰি ভাঙিবলৈ ভাল যদিহে আপোনাক এঙুঠাক খৰি দিয়ে ভাঙিবলৈ আপুনি কিন্তু এবাৰতে ভাঙিব নোৱাৰিব হয়নে নহয় সেইকাৰণে চাওক কিবা এটা প্ৰতিবাদ কৰিবলৈ গ'লে এজন গ'লে নহ'ব সেই এজনৰ লগত আৰু পাঁচজন যাব লাগিব গতিকে তাত যিহেতুকে সেইখিনি ইমান একদম মানে মানুহ বহুত মানুহ তাত ৰখে চাহ তাহ খাবলৈ হয় কাৰণ সেইটো একদম মেইন ৰাস্তা হয় আৰু চাহ তাহ খাবলৈ ৰখিলে যেতিয়া তেনেকুৱা বেয়া বেয়া ভাষাবিলাক মাতি থকা দেখে তেনেকুৱা অচিল্য মানে বেয়াকৈ কিবা কিবি খাই থকা দেখে তেতিয়া ভাবিব বা নগাঁৱৰনো ল'ৰা ছোৱালী এনেকুৱাই নে এনেকুৱাই শিক্ষা নাই মানে আমাৰ নগাঁওখনৰ বিশেষকৈ বদনাম হয় বিশেষকৈ জেগাখিনি উৰিয়া গাঁও এতিয়া যেনেকৈ মই ক'লোঁ আৰু বেলেগোতো তেনেকৈ ক'ব হয় গতিকে সেয়াই যদি আপোনালোকে আপোনালোকৰ চকুৰ আগত তেনেকৈ দেখে গতিকে প্ৰতিবাদ কৰিব ওলাই আহিব যে তোমালোকে এইটো এনেকুৱা নকৰিবা ঘৰৰ ক'ত কি কথা সুধিবলৈ ঘৰৰ লগত আপোনালোকে যোগাযোগ কৰিব তাৰপিছত ভয় কৰিব তেনেকুৱাখিনি কৰিবলৈ যদিহে ঘৰৰ অজ্ঞাতে আহে আৰু আজিকালি কি হ'ল ঘৰৰ মানুহ তেনেকৈ বহুত ৰাতিলৈকে ঘূৰিবলৈ এৰি দিয়ে মানে কোনো বিচাৰ খোচাৰ নলয় তেনেকুৱাও দেখিছোঁ আপোনালোকক আৰু এটা কথা কওঁ কৃত্ৰিম বানপানী এতিয়া মহানগৰীত শেহতীয়াকেও হৈছে হৈয়ে আছে মহানগৰীত মানে এজাক বৰষুণ দিলে বানপানী পৰিস্থিতি কেনেকুৱা বানপানী হৈ যায় এজাক বৰষুণ দিলে কেনেকুৱা বানপানী হয় আৰু কালিও মই গুৱাহাটীত যোৱাৰ কথা আছিলে আৰু গম পাইছোৱেই ধাৰাসাৰ বৰষুণ গোটেই একেবাৰে ডিঙিলৈকে এবুকু এবুকু পানী কঁকাললৈকে পানী ডিঙিলৈকে পানী গাড়ী নিব নোৱাৰি কেনেকুৱা অৱস্থা আমাৰ গাঁৱৰে বহুত গৈছিলে ডক্টৰক দেখাবলৈ গৈছিলে কিন্তু গোটেই ৰাতিটো তেওঁলোকে তাতে থাকিলে ৰাতিপুৱা পাঁচটা বজাতহে আহিব পাৰিছে ঘৰলৈ গতিকে এই যে এইবিলাক যে হৈ আছে আমাৰ এতিয়া মামা ক'লেই গ'ল তাত যোনসকল মন্ত্ৰী এম এল এ বিধায়ক সকলোকে কৈছোঁ তেওঁলোকে এতিয়া চকু মুদা কুলিৰ ভাগ কিয় ধৰি আছে একদম বহুত ডাঙৰ ডাঙৰকৈ একদম চিঞৰি চিঞৰি কৈ আছিলে যে একদম স্মাৰ্ট চিটি বনাম স্মাৰ্ট চিটি বনাম এতিয়া স্মাৰ্ট চিটি নহয় মৰণৰ ফান্দহে বনাইছে মৰণৰ ফান্দ গুৱাহাটী মহানগৰী এজাক বৰষুণ দিয়াৰ লগে লগে মৰণ ফান্দ হয় মানে নে ছাইডতে যাব পাৰে নে মাজত যাব পাৰে মাজত যাবলৈ হ'লে একদম গাড়ী গোৰা নিবও নোৱাৰে একদম ইমানখিনি ইমানখিনি পানী ইমানখিনি ইমানখিনি পানী আৰু কাষতে যাবলৈ হ'লে সোমাই যাব হয়নে নহয় যিবিলাক নলা নৰ্দমা আছে সেইবিলাক সোমাই তাত মানুহ সোমাই গ'লেতো বিচাৰি নাপায় মাজতে কি হৈছিলে আকৌ তেনেকুৱা পুনৰাবৃত্তি হ'বলৈ গৈ আছে আমাৰ মহানগৰীত হ'বই কেনেকুৱা এটা পৰিস্থিতি হৈছে হ'বই আৰু তাত থকা লোকসকলে কি কয় আমি গাঁৱলীয়া আমাৰ গুৱাহাটীখনৰ নিচিনা তহঁতে আমি আমি গুৱাহাটী চহৰত থাকোঁ তুহুত তুহুত থাকোঁ গাঁৱত গাঁৱলীয়া ভোট আমাক কয় কিন্তু আমি গাঁৱলীয়া ভূতে আমি সুন্দৰকৈ আমাৰ ৰাস্তাত গাড়ী স্কুটি সকলো চলাই যাব পাৰোঁ দেই আমাৰ আমি মেখেলা কুচাই আমি লং পেণ্ট পিন্ধিলে লং পেণ্ট কুচাই তেনেকৈ আমি যাবলগীয়া নহয় কিন্তু নিজকে যে বহুত একদম গুৱাহাটী বাসিন্দা আমি গুৱাহাটী বাসিন্দা কিন্তু এতিয়া গুৱাহাটীৰ বাসিন্দা হৈ আমাৰ গাঁৱত থকা মানুহতকৈও দেখোন পৰিস্থিতি বেয়া হৈ গৈছে আৰু এই পৰিস্থিতিটো যে বেয়া হৈছে আমাৰ তাত থকা জিলা প্ৰশাসনে মানে আমাৰ তাত যোনসকল মন্ত্ৰী বিধায়ক সকলোৱে এতিয়া কি কৰিছে চকু মুদা পুলিৰ ভাও ধৰি চাই আছে স্মাৰ্ট চিটিৰ ঠাইত লুটি পুতি খাইছে স্মাৰ্ট চিটি বনাব এতিয়া আহি গ'ল আকৌ মিটাৰ দেই স্মাৰ্ট মিটাৰ এইটো মানে একদম ঠগন মিটাৰ এইটো ঠগ ঠগি ঠগি খোৱা দুখীয়া দৰিদ্ৰক ঠগি ঠগি খোৱা মেচিন হয় এই কি হ'ল এই চৰকাৰখনৰ দিনত ধনীসকল ধনী হৈ হৈ গৈ আছে আৰু আমাৰ দৰিদ্ৰ সীমাৰেখা মানুহসকল দৰিদ্ৰ হৈ হৈ গৈ আছে অকণো ওপৰলৈ উঠিবই নোৱাৰা অকণো ওপৰলৈ উঠিবই নোৱাৰে গতিকে মই কৈছোঁ এই যে মহানগৰীত যিটো বানপানীৰ সৃষ্টি হৈছে সেই বানপানীৰ সৃষ্টি হোৱাৰ ফলত কালি যেনেকুৱা এটা ঘটনা দেখিছোঁ একদম দেখি বহুত মনটো বেয়া লাগিছে দুগৰাকী কলেজীয়া ছাত্ৰী আৰু কণ কণ শিশু শিশুসকল বিশেষকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলক দেখি পেলাই তেওঁলোকৰ ছুটী চাৰিটা বজাত হৈছে স্কুল ছুটী আৰু তেওঁলোক আঠটা বজালৈকে ৰাতি ঘৰত পোৱাগৈ নাই মানে ঘৰলৈ যাব পৰা নাই বানপানী ৰাস্তাত বানপানী হৈছে আৰু সেইখিনি আমাৰ এতিয়া মামা একদম মনে মনে আমাৰ মামা বুলিয়ে নহয় তাত থকা সকলো গতিকে বিশেষকৈ মামা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই চাগৈ একদম এ চি লগাই সুন্দৰকৈ চাগে একদম আৰু চাই আছে বাতৰিবিলাক চাই চাই হাঁহি আছে তিনিদিনৰ আগত এটা নিউজ দেখিলোঁ এজন সাংবাদিকে তেখেতক কৈছিলে যে মামা গছপুলিসমূহ চব মৰি মৰি গৈছে আমি নিজে দেখি আহিছোঁ তাত থকা গছপুলি আপুনি যোনখনৰ কথা কৈছে তাত এটা এটাও গছপুলি নে এনেকৈ নাই কৈ আছিলে দেই মই বাতৰিটো চাইছোঁ বাৰু মই ফেচবুকত শ্বেয়াৰ কৰি থৈছোঁ আপোনালোকে চাব কল্পনা ৰাজবংশী বুলি মোৰ ফেচবুক পেজটো আছে আপোনালোকে চাব তাতে মই শ্বেয়াৰ কৰি থৈছোঁ তেতিয়া সাংবাদিকজনক মামাই ধমকি দিছে আপোনাক মই লৈ যাম আপুনি মোৰ লগত যাব লাগিব আপুনি এনে এনে কিয় এয়া মিছা ভুৱা প্ৰচাৰ কৰি বুলি কৈছে আপোনাক মই লৈ যাম আপোনাক মই সেইখিনি জেগালৈ লৈ যাম আপোনাৰ লগত মই যাব লাগিব আপুনি মিছা মিছা কে কেলে কৈছে সেইখিনি এনেকুৱা ধৰণৰ কথা এতিয়া এই বানপানী যে হৈ আছে মামাক আমি সকলো জনতাই যি চিঞৰি আছে এক লাখ মানুহলৈকে ৰাস্তাত এক লাখ এজন দুজন এশ দুশ নহয় এক লাখ মানুহৰ হাৰাশাস্তি কালি গুৱাহাটী মহানগৰীত মানে ৰাস্তাত আৱদ্ধ হৈ থকা যাত্ৰীৰ সংখ্যা হৈছে এক লাখ গতিকে এতিয়া মামাই সেইখিনি মিছা বুলি ক'ব নেকি সকলোকে যে কিবা কিবি কথা এটা ক'লে যে সাংবাদিকৰ পৰা আদি কৰি একে সাধাৰণ জনতালৈকে কি বুলি কয় যে বেছিকৈ কথা ক'ব মানে চৰকাৰৰ নোচ নজৰ আছে আৰু যোনসকলে চৰকাৰৰ বিৰোধী কথা ক'ব তেওঁলোকক মানে একদম উচিত শাস্তি দিব মানে জেললৈ প্ৰেৰণ কৰিব আৰু মোকো কৰিব চাগে জেললৈ প্ৰেৰণ কাৰণ মই এতিয়া চৰকাৰৰ বিৰোধী কথা কৈছোঁ যোনটো সঁচাক সেইটো কমেই লাগিলে জেললৈকে যাওঁ মামাই মোক জেললৈকে পঠাওক এতিয়া ইমান কষ্ট কৰি কৰি এগৰাকী কেঞ্চাৰ পেচেণ্ট দেই ছিক্সটি ফাইভ নে ছেভেণ্টিমান হৈছে এইজ তেখেতৰ এগৰাকী কেঞ্চাৰ পেচেণ্ট ডক্টৰক দেখাব গৈছিলে এটা কণমানি মানে পাঁচ মাহমান হ'ব কণমানিটো তেখেতৰ মানে মাতৃ লৈ গৈছিলে চিকিৎসাৰ কাৰণে আৰু লগতে তেওঁ সৰু কণমানিটোকো লৈ গৈছিলে আৰু সেই ৰাতি বাৰটা বজাৰ পৰা মানে বাৰটা এটা বজালৈকে তেওঁলোকে ফুটপাথত ঘূৰি ফুৰিছে গাড়ী মানে কেনেবাকৈ ঘৰখনলৈ যাব পাৰিব নেকি কিবা কৰিব পাৰিব মানে গাড়ীতেই আবদ্ধ আৰু যেতিয়া সাংবাদিকে কৈছে তেওঁ ইমান দুখত কথাটো কৈছে আজি মই মাক মাৰ কেঞ্চাৰ পেচেণ্ট হয় মাক গাড়ীৰ ভিতৰত আছে আৰু আমি এতিয়া চাওক ফুটপাথত ঘূৰি ফুৰিবলগীয়া হৈছে আমি এতিয়া ঘৰলৈ যাব পৰা নাই এই ৰাতি এটা বজাত গতিকে ইমানখিনি মামাৰ দেখোন বৰ বৰ কথা কৈ থাকে ইমান দুখীয়া দৰিদ্ৰ লোকসকলক দেখোন বহুত সহায় সাৰ্থী কৰা দেখা এতিয়া কি হ'ল এতিয়া আপোনাৰ মাক কিয় সৰিলে আপোনাৰ স্মাৰ্ট গুৱাহাটীখন এতিয়া কি হৈ গ'ল মৰণ ফাণ্ডলৈ পৰিণত হ'ল গতিকে কথাটো ক'লে ক'ব মুখখন বৰ চোকা চৰকাৰ এনেকৈ এনেকৈ এইবিলাকত কিয় মাত মাতে দেখাটোতো মাত মাতি মেইন অ এইটো কাৰ আৰু সকলোৱে বাক স্বাধীনতা আছে সকলোৱে কথা ক'ব পাৰিব সকলোৱে কথা ক'ব পাৰিব এতিয়া আমি কিবা এটা বেয়া দেখিছোঁ আমি ক'মেই কাৰণ আমি চৰকাৰখনকতো আমিয়ে জিকোৱা নিছা আমি জিকাইছোঁ আমি ভোট দিছোঁ গতিকে আমাৰো এটা প্ৰাপ্য থাকে আমি ভোট দি পেলাই জিকাইছোঁ আমাৰো আমাৰ আমাকো তেওঁলোকে চাব লাগিব হয়নে নহয় গতিকে এই কণমানি দুজনীমান হায়াৰ ছেকেণ্ডেৰীত পঢ়ি থাকে তেখেতসকলৰ বৰ তেওঁলোকেও বৰ সুন্দৰ সুন্দৰ কথা কৈছে যে নলা নৰ্দমা নথকাৰ ফলত এনেকুৱা হৈছে ৰাস্তা পদূলি ভাল হ'লেও নলা নৰ্দমা যায় পানী খোপাকৈ যাব গাঁৱত এনেকুৱা এটা হয় বহুত বৰষুণ হ'লেও আমাৰ পানীখিনি মাটিয়ে পুহি পেলাই বা এনেকুৱা আমাৰ যাবলৈ ৰাস্তা আছে হাল দম এইবিলাক বহুত আছে হাল দুং বহুত আছে তাতে পৰি যায়গৈ কিন্তু এতিয়া গুৱাহাটীখন কি হ'ব বাৰু চাওকচোন এই পাঁচ বছৰটোত বেছি হৈছে বুলি কোৱা শুনিছোঁ পাঁচ বছৰটোত মাজতে মই গৈছোঁ ৰুক্মিণী গাঁৱত একদম এভুকো এভুক ইমানখিনি ইমানখিনি পানী নিজেই দেখি আহিছোঁ নিজেই দেখি আহিছোঁ আৰু কি জানেনে এইখিনি কথা কোৱাৰ পিছতে বহুতে ক'ব এজনী মুখখন চোকা এজনী এনেকুৱাহে ক'ব তেনেকুৱাহে ক'ব কোনে গতিকে যোনে যি কয় কওক যোনটো বেয়া দেখিছোঁ সেইটো কমেই হয়তো এই ভিডিঅ'টো চাই আকৌ মোক জেললৈকো পঠাব পাৰে দেই চৰকাৰৰ বিৰোধী কথা কোৱাৰ কাৰণে জেললৈকো পঠাব পাৰে কাৰণ পঠালেও পঠাওঁ কিন্তু মুখৰ আগত যিটো দেখোঁ চকুৰ আগৰ যিটো দেখিছোঁ ঘটনা সেইটোতো কমেই ইমান দুখ লাগে মানুহসকল কেনেকৈ গৈছে বা মানে একদম দেখিলে মানে চকু বা চকুলো নিগৰিহে যায় আমি আছোঁ কেনেকৈ গুৱাহাটী মহানগৰী স্মাৰ্ট চিটিত থকা মানুহসকল আছে কেনেকৈ হয়নে গতিকে মই কৈছোঁ সকলোৱে নিন্দা কৰিব নালাগে গাঁৱত থকা মানুহসকল গাঁৱলীয়া ভোট কেতিয়াও নহয় দেই গাঁৱত থকা মানুহসকল গাঁৱলীয়া ভোট কেতিয়াও নহয় আৰু চহৰত থকা যোনসকল মানুহ যোনসকলে আমাৰ গাঁৱলীয়া গাঁৱলীয়া বুলি কৈ হাঁহে নহয় তেখেতসকলৰ কিন্তু ঘাই শিপাডাল গাঁৱতেই হয় তেখেতসকলৰ ঢাই শিপাডাল গাঁৱতেই হয় গাঁৱৰ পৰা গৈয়েটো গুৱাহাটীত ঘৰ চৰ বনাইছে হয়নে নহয় গতিকে সেইটোকে আপোনালোকৰ ওচৰত ক'লোঁ আৰু আপোনালোকৰ শেষত আৰু এটা মই কথা কওঁ আমাৰ মাইনাৰ বিষয়ে যিবিলাক কথা কৈ আছে যে পাখিবাৰ মানে ডেলিভাৰী হৈছে মানে পাখিবাৰ মাক হ'বলৈ ওলাইছে নেকি একেবাৰে নহয় অকণমান ঘৰতে কিবা কিবি কামত ব্যস্ত হৈ থকাৰ কাৰণেহে ভিডিঅ' দিয়া নাই ভিডিঅ' দিয়া নাইকিয়া দেই সেইখিনিকে কৈছোঁ আৰু এই যে ল'ৰা ছোৱালীৰ কথা কৈছোঁ বেয়া বস্তু খোৱা ৰাতি বাৰটা এটালৈকে থকা সেইখিনি আপোনালোকে ওচৰ চুবুৰীয়াসকলক কৈছোঁ যদি মোৰ ভিডিঅ'টো চাই আমাৰ উৰিয়া গাঁওবাসী আপোনালোকে অকণমান দৃষ্টিগোচৰ ৰাখিবচোন দেই আপোনালোকে পাৰিলে জিলা মানে আমাৰ আৰক্ষীক খবৰ দি দিবচোন তেনেকৈ যদি আপোনালোকে থকা দেখে আপোনালোকে আৰক্ষীক খবৰ দিব তেতিয়া অন্ততঃ সেইখিনি পৰিৱেশটো ভাল হ'ব সেইখিনিকে কৈছোঁ যিহেতুকে মোৰ ঘৰৰ ওচৰৰ আমাৰ উৰিয়া গাঁও আমাৰ ঘৰৰ পৰানো কিমান কণ হয় সেইফালেদি মই মা ঘৰলৈ অহা যোৱা কৰি থাকোঁ সেইখিনি কৈছোঁ আৰু লগতে আপোনালোকেও কিবা এটা যদি আপোনালোকৰ চকুৰ আগত বেয়া দেখে সেইটো আপোনালোকে ভয় নকৰি পেলাই আপোনালোকে মাত মাতিব একো নহয় আপোনালোকে মাত মাতিব আৰু সঁচা কথা কৈ পেলাই যদি আপোনালোক জেললৈকো যাব লগা হয় প্ৰস্তুত হ'ব আকৌ জেললৈ যাবলৈ গতিকে এইখিনিকে ক'লোঁ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল সকলো ভালে কুশলে থাকিব আৰু অকণমান দেৰিকৈ আপোনালোকৰ মাজলৈ আহি আছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে নমস্কাৰ বন্ধু বান্ধৱীসকল পটককৈ আৰু এটা কথা ক'বলৈ থাকি গ'ল মানে পত আৰু এটা কথা ক'বলৈ থাকি গ'ল আপোনালোকক ক'বলৈ ওলাইছোঁ মই যে যোৱাকালি আপোনালোকক ভিডিঅ'টো দিছিলোঁ দীঘলীয়া ওলাইছিলে দীঘলীয়াক মই গুচকিছিলোঁ মোক কেনেকুৱা কৰিছিলে বহুতে কি কয় মানে বহুতে নহয় সকলোৱে মোক ভালকৈ আশীৰ্বাদ কৰিছে কিন্তু তাৰ ভিতৰতে কি কৈছে জানেনে মই বোলে বহুত পাপী মই পাপীৰ কাৰণে বোলে মোৰ বোলে সৰপেও বোলে সৰপৰে বোলে দংশন নকৰে আৰু মানে মই কিহৰ কাৰণে পাপি গম পাইছেনে মই বোলে সৰপই যে মোক কিয় দংশন কৰা নাই গম পাইছে মই বোলে অগ্নিনাশ বাবাৰ ওপৰত বোলে মই বেয়া মন্তব্য দিছিলোঁ সেইকাৰণে বোলে মোক সৰপৰে মানে দংশন নকৰে বোলে এতিয়া মই কৈছোঁ ঠিক আছে মই অগ্নিনা বাবাৰ ওপৰত একো মই তেনেকৈ বিৰূপ মন্তব্য কৰা নাই মই অগ্নিনাশ বাবাৰ ওপৰত কিয় কৰিম ভগৱান মই বিশ্বাস কৰোঁ কিন্তু কিছুমান যুক্তিহে মই ধৰিছিলোঁ আৰু তেখেতে যে কৈছে মই অগ্নিনাশ বাবাৰ বিৰুদ্ধে কোৱাৰ কাৰণে মোক সৰ পৰাই দংশন নকৰে অগ্নিনা বাবাৰ বিৰুদ্ধে কোৱাৰ কাৰণে মোক সৰপৰাই দংশন নকৰে মই ইমানেই পাপী গতিকে মই কৈছোঁ মই যদি ইমান বেয়াই মোক দংশনহে কৰিব লাগিছিলে বহুত দুখেৰে কৈছোঁ এই কথাটো মোৰ যদি ইমান বেয়া মই বহুত পাপী মানুহ এই পৃথিৱীত কিয় থাকিব লাগে এই পাপী মানুহ মই পৃথিৱীত কিয় থাকিব লাগে মোক দংশনেহে কৰিব লাগিছিলে গতিকে যোনগৰাকীয়ে কৈছে তেখেতৰ নামটো মই কৈ দিছোঁ ৰ'ব দেই তেওঁৰ তেখেতৰ নাম হৈছে এইটো হৈছে মেছেজ কাৰণ মই এনেই নকলোহেঁতেন আপোনালোক সকলোৱে কয় আপুনি নামটো কৈ দিবচোন কোনে বেয়াকৈ কমেণ্ট কৰে নামটো কৈ দিবচোন দেই তেখেতৰ নাম হৈছে কাঞ্জু বড়ো আৰু তেওঁ লিখিছে বাঘে দেখি সাপে লেখি তাৰপিছত লেখন নাথাকিলে আপোনাক কোনো সাপে খুটাব নুফুটে খু সাপে খুটাব নোৱাৰে এনেকৈ দেখিছাও কোন সাপে খুটাব লেখন নাথাকিলে কোন সাপে খুটাব লেখন থাকিব লাগিব পাপী মানুহক সাপে নুখুঁতে মই পাপী মানে পাপী মানুহক সাপে নুখুটে যোনে পবিত্ৰ ভগৱানক লেখীয়া তাকহে খুটিয়ায় যোন মানুহ পবিত্ৰ মানে ভগৱানৰ মানে ভগৱান যোন পবিত্ৰ ভগৱানৰ লেখীয়া যোনে মানে একদম ভগৱানৰ লেখীয়া পবিত্ৰ মানুহ তেখেতসকলেহে তেখেতসকলকহে সৰ্পই দংশন কৰে আৰু মই আপুনি অগ্নিনাথ বাবাৰ ইমান এগেইনষ্ট মই মানে অগ্নিশ বাবাৰ ইমানেই এগেইনষ্টত থাকোঁ কাৰণে মই পাপী সেইকাৰণে মোক সৰপৰাই দংশন নকৰে আজি কিন্তু নতুন কথা এটা শিকিলোঁ যোন মানে ভগৱান লেখীয়া ভগৱানক বহুত বিশ্বাস কৰে তেওঁ ভগৱান তুল্য মানুহ তেখেতসকলে বোলে সৰপৰাই দংশন কৰে এই যে কণ কণ শিশুসকল খেলি থাকোঁতেই যে আমাৰ ইয়াতে খেলি আছিলে কণমানিটোৱে আমাৰ ঘৰৰ পৰা তিনি কিলোমিটাৰমান আঁতৰত কণমানিটোৱে খেলি আছিলে চোতালতে চোতালতে যেতিয়া খেলি আছিলে এটা গাঁত দি এটা নিগনি সোমাই যোৱা দেখিলে চোতালত যে গাঁতবিলাক থাকে ধান দেখিছেই নহয় আপোনালোকে সৰু সৰু গাঁত থাকে সেই গাঁতলৈ মানে নিগনিটো সোমাই যোৱা দেখিলে কণমানিটোৱে একদম সঁচা ঘটনা আজিৰ পৰা তিনিবছৰমানৰ আগত তাৰপিছতে কণমানিটোৱে কি কৰিলে জানেনে নিগনিটো যে গাঁতটো সোমাই গ'ল কণমানিটোৱে কি কৰিলে হাতটো নিগনিটো যোৱাৰ পিছতে এই গাঁতটোত আঙুলিটো সোমোৱাই দিলে তাৰপিছত আঙুলিটো সোমোৱাই দিয়াৰ লগে লগে গাঁতটোৰ ভিতৰৰ পৰা সৰ্পই দংশন কৰিলে সৰপ ওলাই আহি পেলাই কণমানিটো মানে তাতে গাত আঙুলি সোমাই দিয়াৰ লগে লগে দংশন কৰিলে সেই কণমানিটো নিসপাপ শিশু নিষ্পাপ শিশুটোৱে কি জানে বাৰু কওকচোন গতিকে এনেকুৱা মন্তব্য দিয়াতকৈ মানে কি বুলি ক'ম তেওঁ মানসিকতা কেনেকুৱা মই নাজানো কিন্তু বহুত অন্তৰত দুখ পাইছোঁ মই মানে মনটো দুখ পালোঁ মানে কি আৰু সকলোৱেতো মোক আশীৰ্বাদ কৰিছে হয় কিন্তু এই তেখেতৰ নিচিনা যেন অল্প জ্ঞানী বুলিয়ে কৈছোঁ তেখেতে সেইটো কমেণ্ট দিয়াৰ আগত চাব লাগিছিলে মানে কি বুলি ক'ম আৰু গতিকে আপোনালোকে বুজি লওক গতিকে এইখিনিকে ক'লোঁ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল সকলো ভালে কুশলে থাকিব আৰু অকণমান দেৰিকৈ আপোনালোকৰ মাজলৈ আহি আছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে গতিকে এতিয়া সকলোৰে পৰা বিদায় লৈছোঁ এতিয়া বাই বাই